2021 আৰু 22 বৰ্ষত টেন্ডাৰ অবিহনে সমাহাৰ কিটৰ যোগানৰ ঠিকা প্ৰদান কৰি এইগৰাকী ডিপিএম জুফিন সুলতানৰ কাৰ্যকালত ভয়ানক দুৰ্নীতিৰে সমাহাৰ আসনিখনকে বুমৰাং কৰাৰ পাছত প্ৰথমবাৰৰ বাবে এডিসি দুটিভা বৰাৰ উপস্থিতিত মৰিগাঁও জিলা স্বাস্থ্য যুটীয়া সঞ্চালকৰ কাৰ্যালয়ত সমাহাৰ কিট যোগানৰ মুকলি টেন্ডাৰৰ বাকচৰ তলা খোলা হল ভিডিঅগ্ৰাফী কৰি পূৰ্বে ঠিকা লাভ কৰা সিপি এণ্টাৰপ্ৰাইজ কিন্তু এটা প্ৰশ্ন হল ইমানতে সামৰণি পৰিব নেকি বিগত দুটা বৰ্ষত সমাহাৰ কিটৰ নামত সংঘটিত হোৱা সমাহাৰ কিট যোগানৰ নামত ডিপিএম জুফিন সুলতানাই সংঘটিত কৰা ভয়ংকৰ দুৰ্নীতি পূৰ্বে ঠিকা লাভ কৰা সিপি এণ্টাৰপ্ৰাইজক স্বত্বাধিকাৰী চন্দন প্ৰসাদক বলিৰ শালৰ পথা সজাই সাৰি যাব নেকি ডিপিএম জুফিন সুলতানা পূৰ্বৰ প্ৰতিবেদনত আমি তথ্য সহকাৰে ফাজিল কৰিছিলোঁ যে প্ৰসূতিসকলক যোগান ধৰা সমাহাৰ কিটসমূহত থকা সকলো সামগ্ৰীৰ ওজন কম আছিল অন্যান্য সামগ্ৰীৰ লগতে আনকি গাখীৰ 1200 ml বিপৰীতে দিয়া হৈছিল 1000 ml কিন্তু কেঁচু খান্দোতে সাপ ওলোৱাৰ দৰে এতিয়া সমাহাৰ কিট যোগানৰ নামত জিলাখনত সংঘটিত কৰা দুৰ্নীতি আৰু ভয়ংকৰ তথ্য পোহৰ লৈ আহিছে জিলাখনৰ তিনিটা পি এইচ চি ক্ৰমে ঝাৰগাঁও পি এইচ চিৰ অধীনত 13টা ক্লাষ্টাৰ বুৰবন্ধা পি এইচ চিৰ অধীনত 14টা ক্লাষ্টাৰ আৰু লাহৰিঘাট পি এইচ চিৰ অধীনত আছে 10টা ক্লাষ্টাৰ বিজন প্ৰাগৰ তৰফৰ পৰা তিনিওটা পি এইচ চিৰ বি চি এমৰ সৈতে যোগাযোগ কৰাত প্ৰত্যেকগৰাকী বি চি এমৰ পৰা লাভ কৰা তথ্যমতে প্ৰতিটো মাহত যিমান প্ৰসূতি হয় সেইসকলৰ তুলনাত 2021 চনৰ পৰা 2023 চনৰ জুলাই মাহ পৰ্যন্ত সমাহাৰ কিটৰ যোগান আছিল সীমিত যাৰ বাবে তেওঁলোকৰ পি এইচ চিৰ অধীনত থকা বিভিন্ন ক্লাষ্টাৰৰ সকলো প্ৰসূতিক সমাহাৰ কিট যোগান ধৰিব পৰা নাছিল বিজন প্ৰাগৰ তদন্তত আমাৰ হাতত পৰিছে আটাইকেইখন পি এইচ চিৰ সমাহাৰ কিটৰ ৰেজিষ্টাৰৰ তথ্য সেই অনুসৰি ঝাৰগাঁও পি এইচ চিৰ কাৰ্যালয়ৰ ৰেজিষ্টাৰ তথ্যমতে 30/9/2021 200 24/11/2021 100 22/12/2021 150টালৈ 2021 সৰ্বমুঠ 450টা সেইদৰে 2022 সৰ্বমুঠ 569টা আৰু 2023 জুলাই মাহলৈ সৰ্বমুঠ 119টাহে সমাহাৰ কিট দিয়া হৈছে ঝাৰগাঁও পি এইচ চিৰ যাৰ পি এইচ চিটোৰ অধীনৰ 15টা ক্লাষ্টাৰৰ সকলো প্ৰসূতিক তেওঁলোকে যোগান ধৰিব পৰা নাই সমাহাৰ কিট মানে যিমানখিনি চাগে আমি ইয়াতে চাওক মই এটা কৈছোঁ 50টা আহিছে এতিয়া 50টা হ'লে গোটেই ব্লক চেদাখনত দিলেতো 5টাকৈ নপৰিব 5টাৰে কখুচ থাকিব গতিকে তাত দেখ দেখকৈ কম হৈছে এনে কি কি আছে সমাহাৰ কিটত আমার ঘরে গোটে কেটে আমার মনত নাই কিন্তু তাত মুড়ি থাকে গুড় থাকে বুটমা থাকে গাখির থাকে তারপর বাদাম থাকে এনেক সাত আটটামান আইটেম থাকে তেনেক সকলোৱে ধৰি লওক পোৱা নাই কাৰণ মই যেতিয়াৰ পৰা আহিছোঁ প্ৰথমখিনি পাইছে বাৰু তাৰপৰা এতিয়া সমাহাৰ নাই পোৱা মানে ইণ্টেণ্ট দি আছোঁ আমি কিন্তু অহা নাই সমাহাৰটো পোৱা নাই কিন্তু মৰিগাঁও জিলাত এখন পি এইচ চিৰ অধীনত এটা মাহতে 220ৰ পৰা 250গৰাকী প্ৰসূতি হয় তেন্তে সামান্য পৰিমাণৰ সমাহাৰ কিট যোগান ধৰি চি পি এণ্টাৰপ্ৰাইজক বলিৰ শালৰ পথা সজাই ডি পি এম জুফিন সুলতানা এণ্ড কোম্পানীয়ে প্ৰসূতিৰ সংখ্যা দেখুৱাই 2.5 বৰ্ষত আত্মসাত কৰিলে নেকি লাখ লাখ টকা এনে ভয়ানক দুৰ্নীতিৰ পাছতো সমাহাৰ কিটৰ নামত মৰিগাঁৱত সংঘটিত হোৱা ভয়ানক দুৰ্নীতিৰ তদন্ত বিচাৰিছে দল সংগঠনে মৰিগাঁও জিলাৰ লাহৰিঘাট সমষ্টিত বা আন আন ঠাইত মৰিগাঁও জিলাখনৰ আন আন ঠাইত এই কেলেংকাৰীটো যিহেতু সংঘটিত হৈছে গতিকে এই কেলেংকাৰীৰ এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে আৰু তদন্তৰ জৰিয়তে গোটেই বিষয়টো পোহৰলৈ আনি পেলাই যদি তেনেকুৱা দুষ্ট চক্ৰই কামটো কৰিছে তেওঁলোকক দৃষ্টান্তমূলক ব্যৱস্থা তেওঁলোকৰ ওপৰত গ্ৰহণ কৰিব লাগে পৰৱৰ্তী প্ৰতিবেদনত ফাদিল কৰিম ডি পি এম জুফিন সুলতানাৰ দিনত সংঘটিত হোৱা দুৰ্নীতিৰ 9 অধ্যায় মায়ঙৰ পৰা হিমাংশু প্ৰতিমৰ সহযোগত লাহৰিঘাটৰ পৰা প্ৰণৱ গোস্বামীৰ ৰিপৰ্ট ভিজন প্ৰাগ।